Tao e kho e dal ha ke re anu ma halo diye guru garu ai loi torali poghare banu আৰুচৰবে খড় অসম বাকিলে ৰঙালী বিহু শুভেচ্ছা জনাইছোঁ আৰু আজি চ'ত আৰু বহাগ মাহৰ সংক্ৰান্তি আৰু আজি দিনটো গৰু বিহু হিচাপে উদযাপন কৰা হয় আৰু বৰ্তমান সময়ত মই বৰলুটৰ পাৰত উপস্থিত আছোঁ ব্ৰহ্মপুত্ৰৰ পাৰত বিভিন্ন গাঁৱৰ ৰাইজ খুৰাহোলা মাজগাঁও আলিমূৰ আদি বিভিন্ন গাঁৱৰ ৰাইজে গৰু গা ধুৱাইছে আৰু বিহু কাষতে বিহু মাৰিছে আৰু গৰু গা ধোৱাৰ লগতে যি চাট এই চাট বনাই আহি এই স্থানতে এনেদৰে বিহু মাৰি আনন্দ উদযাপন কৰিছে গাঁৱৰ বৃদ্ধজনৰ পৰা ডেকা গাভৰু সকলো ওলাইছে আচলতে এই গৰু বিহুৰ উদযাপন কৰিবৰ বাবে আমি প্ৰথমতে বিহুৰ মাজলৈ লৈ গৈছোঁ গৰু বিহু আৰু আজিৰ দিনটোত কি কি পৰম্পৰাৰে এনেদৰে উদযাপন কৰি হয় আজিৰ দিনটোত আৰু এতিয়া গৰু গা ধুৱাইছোঁ গা ধুই কৰি ঘৰত গৈ আমাৰ গৃহস্থ যিজন সেই গা পা ধুবা জা জলপান দিম খাই বাই তেওঁ নামঘৰ নাম সেৱা ধৰিম সেৱা ধৰাৰ পাছত তেওঁ নামঘৰলৈ আহিব তাৰপৰা সকলো বাৰু গধূলি গৰু জাক দিম গৰু আদৰি নিম ঘৰলৈ সেইখিনি আৰু আমি মাখি এতিয়া কোবাম পিঠা খুৱাম নিশ্চিতভাৱে আনন্দৰে বিহু এচাত মাৰিব আৰু এনেদৰে ব্ৰহ্মপুত্ৰৰ পাৰত বৰ্তমান সমগ্ৰ অঞ্চলবাসীৰ ৰাইজ ইয়াত উপস্থিত হৈছেহি আৰু এই যি স্থানৰ দৃশ্য দেখুৱাইছোঁ আৰু ব্ৰহ্মপুত্ৰৰ পাৰৰ সকলোৱে অঞ্চলবাসীৰ ৰাইজ পৰম্পৰাগতভাৱে ইয়াত গৰু গা ধুৱাই গোহালিৰ গৰুকেইটাৰ সুস্বাস্থ্য মংগল কামনাৰে এনেদৰে গৰু বিহু উদযাপন কৰি আহিছে আৰু বৰ্তমান সময়ত এই চাট লৈ যিহেতু চাট সলনি কৰাৰ এক পৰম্পৰা আছে আৰু ইয়াৰ লগতে বিভিন্ন পৰম্পৰা আছে গৰুক তেল সানি তাৰপাছত মাহ হালধি সানি গৰু গা ধুৱাবলৈ অনা হয় আৰু বৰ্তমান সময়ত এই আচলতে ব্ৰহ্মপুত্ৰৰ পাৰত সকলো আহি উপস্থিত হৈছে কি ক'ব আজি গৰু বিহু কেনেদৰে উদযাপন কৰে গৰু বিহু আজি আমাৰ তেওঁ গৰু বিহু বছৰকৰ মতে একদিন পৰে সেইটো কাৰণে আমি আজি তেল টঙা খানি মাহ হালধি খানি এতিয়া গৰু গা ধুৱাইছোঁ আমি বেঙেনা খোৱা লাও খোৱা বেঙেনা খোৱা থেকেৰা খোৱা হালধি খোৱা চব মানে আমাৰ এইটো বস্তু খোৱাবই লাগিব আমাৰ চাটত আমাৰ বেঙেনা আছে জাতিলাও আছে হালধি আছে তিয়ঁহ আছে থেকেৰা আছে নিশ্চিতভাৱে এনেদৰে সকলো সমাহাৰ ঘটাই চাট বনোৱা হয় আৰু এই চাটৰ দ্বাৰাই গৰুৰ সুস্বাস্থ্য আৰু মংগল কামনা কৰা হয়